ঠিকাদাৰ কোন কন্ট্রাক্টর কোন এইবিলাক 2 নম্বৰী ইটা লগাবলৈ কোনে দিছে এটো 2 নম্বৰ ইটা লগাবলৈ কোন দিছে সাইট ইঞ্জিনিয়াৰ কোন এই 2 নম্বৰ ইটা লগাবলৈ কোন দিছে কোন সাইট ইঞ্জিনিয়াৰ কোন আছে তেনেতেই এইজনৰ উত্তৰ নীলোৎপল ডেকা ছাৰ সাইট ইঞ্জিনিয়াৰ কোন নীলোৎপল ডেকা আছে নাই নীলোৎপল ডেকা ছাৰ এনআরসি কামটো কোনে চাই আছে বুলি কৰা মন্ত্ৰীৰ প্ৰশ্নত বিভাগীয় বিষয়াৰ উত্তৰ ছাৰ ময়েই চাই আছো হয় ছাৰ মই ছাৰ হেৰি আছে ছাৰ আপোনাৰ প্ৰমোট কৰিলে আছে ছাৰ মই মাজত আহিছো আকৌ মন্ত্ৰীৰ প্ৰশ্ন কামত এনে 2 নম্বৰী কিয় 3 মাহত আপুনি কি চাইছিলে এইটো 2 নম্বৰ ইটা কেলৈ লগাব আপুনি আছে প্ৰথম এটো চাইছে আপুনি প্ৰমোট কৰিলে আছে মই 1 নম্বৰ দিছিলো তাৰ পিছত মই সাইড বেছি হোৱাৰ কাৰণে এইটো সাইড বেলেগ নিজৰ বিভাগৰে ঠিকাদাৰ ইঞ্জিনিয়াৰ তথা বিষয়া কৰ্মচাৰীৰ কামৰ নমুনা দেখি এইদৰেই খঙত টিঙিৰি তোলা হ'ল জলসিঞ্চন বিভাগৰ মন্ত্ৰী ৰঞ্জিত দত্ত সাইট ইঞ্জিনিয়াৰ ষ্টেণ্ড ইঞ্জিনিয়াৰ এক্সপেনশন কল কৰক ইমিডিয়েট ইঞ্জিনিয়াৰ আপুনি হেৰি কৰক তেওঁলোকৰ প্ৰটেকশ্যন পূৰ্ণ গতিত চলিছে তেজপুৰৰ বৰডিকৰাই জলসিঞ্চন প্ৰকল্পৰ পানী পৰিবাহী নলাৰ কাম সেয়ে মন্ত্ৰী মহোদয়ে কামৰ নমুনা চাওঁ বুলি হঠাৎ এণ্ট্ৰি মাৰিলে বৰডিকৰাইত কিন্তু ঠিকাদাৰ অভিযন্তাৰ পাল মৰা কামত মুঠেই সন্তুষ্ট নহল মন্ত্ৰীগৰাকী সেয়ে কেমেৰাৰ সন্মুখতেই নিৰ্মীয়মান নলাৰ 2 নম্বৰী ইটাৰ গাঁথনি গুৰিয়াই খহাই পেলালে মন্ত্ৰী ৰঞ্জিত দত্তই আৰু প্ৰমাণ কৰি দেখুৱালে কিমান নিষ্ঠা সহকাৰে কাম কৰিছে তেওঁৰে বিভাগৰ বিষয়া কৰ্মচাৰীয়ে এটোটো নিম্নমানৰ কাম হৈছে কাম আৰু ইটাটোৱে কয় প্ৰমাণ দিয়ে যে ইয়াত 2 নম্বৰ ইটা দি পেলাই কাম চলাইছে প্ৰথম কথা হ'ল কি যে ইয়াত বিভাগীয় যিজন সাইট ইঞ্জিনিয়াৰ আৰু যিজন এছে সকলৰ গাফিলতিৰ কাৰণে ঠিকাদাৰে এনেকুৱা নিম্নমানৰ কাম কৰিবৰ কাৰণে তেওঁলোকে সাহস পাইছে চৰকাৰে ইমান এটা পইচা দিছে সিএডিত আমি প্ৰায় 9 কোটি সামথিং আমি ইয়াত টেণ্ডাৰ কৰিছোঁ আৰু আমি ইয়াৰ গোটেই স্পেচিফিকেশ্যন চাইছোঁ যে ইয়াত আপোনাৰ ইয়াত 1 নম্বৰ ইটা আছে লগত কিন্তু 2 নম্বৰ ইটাও মিক্স কৰি ইয়াত কৰিছে প্ৰায় 9 কোটি টকা ব্যয় সাপেক্ষে তেজপুৰৰ বৰডিকৰাইত নিৰ্মাণ কাৰ্য চলি আছে জলসিঞ্চন প্ৰকল্পৰ কিন্তু কোটি টকীয়া নলা নিৰ্মাণত দেখা দিয়া বিসংগতি দেখি এতিয়া অস্বস্তিত পৰিছে মন্ত্ৰী ৰঞ্জিত দত্ত এনে 2 নম্বৰী কাম কৰা দোষী বিষয়াৰ বিৰুদ্ধে অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিলে জলসিঞ্চন মন্ত্ৰীগৰাকীয়ে নিশ্চয় দোষী বিষয়া শাস্তি পাব ইয়াত মই কৈছোঁ যে এছে যোন আছে সাইট ইঞ্জিনিয়াৰ যোন আছে আৰু যোনে ইয়াত কাম ছুপাৰভিজনত আছে তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা হ'ব বিল পে'মেণ্ট কৰা নাই আমি কোৱালিটি কণ্ট্ৰলক আমি চেক কৰিবলৈ দিছিলোঁ তেওঁলোকে আকৌ ইয়াত চেক কৰিব আহিবলৈ আজি আমি নিজে চালোঁ ইয়াত বিল কোনো পে'মেণ্ট আমি বন্ধ কৰি ৰাখিছোঁ মেজাৰমেণ্টৰ লগত বা আমাৰ স্পেচিফিকেশ্যন মতে যিটো কামৰ লগত যদি মিল নাথাকে তেতিয়াহ'লে আমি এইটো সম্পূৰ্ণ বিল বন্ধ কৰিম স্বাভাৱিকতেই প্ৰশ্ন হয় মন্ত্ৰীৰ ধমক খোৱাৰ পিছত সলনি হ'বনে ঠিকাদাৰ অভিযন্তাৰ লুণ্ঠনকাৰী মানসিকতা দুৰ্নীতিৰ বিৰুদ্ধে ৰাজ্য চৰকাৰৰ শূন্য সহনশীল নীতি প্ৰযোজ্য হ'বলৈ দিবনে এনে একাংশ চৰকাৰী বিষয়া কৰ্মচাৰীয়ে সেয়াহে এতিয়া উত্তৰবিহীন জটিল প্ৰশ্ন 2 নম্বৰ ইটা লগাবলৈ কোন দিছে 2 নম্বৰ ইটা লগাবলৈ কোন দিছে কেমেৰা পাৰ্চন অমিতাভৰ সৈতে তেজপুৰৰ পৰা পুলক কুমাৰ ডেকা নিউজ লাইভ